সোণাপুৰৰ টুলগেটৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। ট্ৰাকত খুন্দিয়ালে যাত্ৰীবাহী টেম্পই। গুৰুতৰভাৱে আহত এজন ছাত্ৰ। আহত ছাত্ৰজনৰ নাম হান্নাত আলী। হান্নাত আলী সোণাপুৰৰ ৰহমান ইনষ্টিটিউটৰ ফাৰ্মাচী বিভাগৰ ছাত্ৰ আছিল বুলি জানিব পৰা গৈছে। এখন টেম্পত সোণাপুৰৰ পৰা ইনষ্টিটিউটলৈ গৈ আছিল ছাত্ৰজন। আজি ফাইনেল পৰীক্ষা আছিল হান্নাতৰ। আহত হান্নাতৰ ঘৰ গুৱাহাটীৰ বৰাগাঁৱত। সোণাপুৰত ভাৰাতীয় হিচাপে আছিল হান্নাত। টুলগেটত বিশৃংখলভাৱে ট্ৰাকসমূহ পাৰ্কিং কৰাৰ বাবে এই দুৰ্ঘটনা হোৱা বুলি ছাত্ৰজনে জানিবলৈ দিয়ে। উল্লেখ্য যে টেম্পুখনত মুঠ 12 ছাত্ৰ আছিল। আহত ছাত্ৰজনক সোণাপুৰ জিলা চিকিৎসালয়লৈ ভৰ্তি কৰে আৰক্ষীয়ে। মই পালিগেটৰ পৰা একদম ৰহমান ইনষ্টিটিউটৰ কলেজত গৈ আছিলোঁ। মানে আজি ফাইনেল একজাম আছিল ন, ফাৰ্ষ্ট ইয়েৰ ডিপ্ল'মা ফাৰ্ষ্ট ইয়েৰ। তাতে আজি ফাৰ্মাচিউটিকেল কেমিষ্ট্ৰি একজাম আছিল আৰু আগতে এটা গৈছে। তো আজি টেম্পুত যাই আছোঁ। এইটো টেম্পুৱালা মানে ভালদৰে গাড়ী চলোৱা নাই। এনে টুলগেট পোৱাৰ আগত মানে টুলগেটতে টুলগেটত গাড়ীবিলাক ৰখাইছে, ডাঙৰ ডাঙৰ গাড়ীবিলাক। তাতে আৰু এইটো টেম্পুৱালাই এনেকৈ চিধা যোৱা বাদ দি মানে চিধা গৈ কিনে খপতকৈ কাটিব। তাৰপিছত পাঞ্জাৱী গাড়ীৰ পিছৰ ফালে যিটো কোণা আছে সেইটো কোণা তাৰ গাড়ীটো লাগিল। গাড়ীটো লাগিলে মোৰ হাতটো লাগিল। সোণাপুৰৰ পৰা পংকজ ডেকা, ৰিপোৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।